গুৱাহাটীৰ এটা অতি পুৰণি হনুমান মন্দিৰ। 1885 চনতে স্থাপন কৰা হৈছিল এই মন্দিৰটো। 2007 চনত মন্দিৰটোৰ পুনৰ নিৰ্মাণ কৰা হৈছিল যদিও প্ৰথম অৱস্থাত জৰাজীৰ্ণ অৱস্থাত পূজা অৰ্চনা কৰা হৈছিল 139 বছৰ গৰকা এই বিশেষ মন্দিৰটোত। মহানগৰীৰ উজান বজাৰৰ গুৱাহাটী পৌৰ নিগমৰ কাৰ্যালয়ৰ সমীপতে আছে এই মন্দিৰটো। ৰামবৰণ শাহ নামৰ লোকজনে 1885 চনতেই প্ৰতিষ্ঠা কৰিছিল এই মন্দিৰটো। বহুত পুৰণা মন্দিৰ আছে, এইটো 1885 চনত আছে, কিন্তু বজাৰ ভিতৰত যে আছে মানে মেইন ৰোডত যে নাই, এইকাৰণে মানুহ বহুত গম পোৱা নাই। আমাৰ মন্দিৰ নাম হয় সংকট মোচন হনুমান মন্দিৰ, আৰু বহুত জাগৃত মন্দিৰ আছে। বহুত দিন আগত মানে এই উজান বজাৰ আপোনাৰ জু লাগিছে, গোটেই বজাৰ জ্বলি গ'ল, কিন্তু এই মন্দিৰত মানে একোৱেই হোৱা নাই। সেই সময় মানে সুখনা বাঁহ চাঁচ আছে খুব ভালকৈ। সংকট হনুমানজী মন্দিৰ আছে, এই মন্দিৰত মানে মংগলবাৰ বেছি মানুহ আহে, মংগলবাৰ আৰু শনিবাৰ, এনে সবদিন অলপমান মানুহ আহি থাকে, কিন্তু মংগলবাৰ বেছি মানে মানুহ আছে। মানে ৰাম বৰণ চাহ, এই যে সামনে যে মিঠাই দোকান আছে না, ই মানে মেনি কৰিছে 1885 চনত, আৰু 2007 চনত মানে পুনৰ নিৰ্মাণ হৈছে। আমাৰ বাঁহ আছে, শুকনা বাঁহ যে আছে ন, এইটো আছে, আৰু ইয়াৰ তলতে আহত গাছ হনুমান বাবাকে মূৰ্তি স্থাপিত কৰি পূজা কৰি আছে। 2007 চনত মানে RCC বিল্ডিং হৈছে, এই আপোনাৰ যে GMC আছে তাৰ পৰিমিশ্ৰণত এইটো বনাইছে। এইটো আমাৰ 3-4 এনেকৈ হৈয়ে গ'ল, এনেকে পূজা পাঠ কৰিয়ে চলি আছে। ভক্ত সমাগম বেছি হয়, ভাল হয়। ইয়াৰ পিছত যে হনুমান জয়ন্তী গৈছে, হনুমান জয়ন্তীতো পুৰা মানুহ হৈছে। চৈত্ৰ শুক্ল পক্ষ পূৰ্ণিমা দিনা হয়, আপোনাৰ হিচাপত মানে বহাগ পূৰ্ণিমা হয়, বহাগ পূৰ্ণিমা মংগলবাৰ যে হৈছে, বহুত মানুহ হৈছে। এইদিনে মই অসমীয়া হনুমান চালিচা আৰু কেলেণ্ডাৰ সব গোটেই মানুহকে ফ্ৰী দিয়ে থাকোঁ, আৰু ৰাতিপুৱা বুন্দিয়া হয়, পায়স হয়। আগৰ পৰিৱেশটো মানে বৰ বিয়া আছে, আজিকালিতো বহুত ধুনীয়া হৈছে, আজিকালি বহুত ভাল হৈছে। আগত এনেকৈ নাই, আগতো উজান বজাৰ মানুহ আহে ভয় কৰে, ইমান ভক্তও নাই, এতিয়া দুটা ভক্ত আহে। এনেকৈ আমাৰ দেউতাতো চৰকাৰী চাকৰি আছে, সেইকাৰণে মানে ভালে ভালে হৈ গ'ল, কিন্তু এতিয়া ভক্ত ভালেই আহিছে, আৰু আমাৰ মানে হিচাপত হৈয়ে যায় অলপ। মেইন ৰোডত যে নাই, এইকাৰণে মানুহ কম আহে। মন্দিৰটো বহুত পুৰণা জাগৃত মন্দিৰ হয়, মানুহ আনে এনেকৈ, আৰু মেইন ৰোডত গাড়ী ঘোঁৰা ৰখা জগহ নাই। মন্ত্ৰহীনম ক্ৰিয়াহীনম ভক্তিহীনম জনাৰ্দনম যত পূজিতম মায়াদেৱ পৰিপূৰ্ণম তদস্তু মে আবাহনম ন জানামি বিসৰ্জনম পূজা চৈব ন জানামি ক্ষম্যতাম পরমেশ্বর পাপো হম পাপ কর্মা হম পাপ আত্মা পাপ সম্ভব ত্রাহিমাম পুনরিতক্ষস। অঙ্কুর সেটির রিপোর্ট, লোকাল 18, গুয়াহাটি। হনুমতে ভিও নমো নমম শ্রী অঞ্জনি পুত্র পহংস খন্তি ভিও নমো নমঃ দীন দয়াল বীরসম হারি হরৌ নাথ সংকট ভারী জয় শরণ প্রভু রাখৌ সব প্রাদুষা ত্রাহিমাম ত্রাহিমাম শ্রীরাম দূত পহন সুত হনুমতে ভিও নমো নমঃ।